স্বাগতম জানাইছো ফ্লেক্স ফর ইউটিউব চ্যানেললৈ আৰু আজি ডে নম্বৰ 4 গাইজ সো কেনে আছে আপোনালোকে আশা কৰো সবে ভালে আছে সো গাইজ মই আজি আৰু বেলেগ বেলেগ এটামান এক্সাৰচাইজ কৰিবলৈ ওলাইছো সো আপোনালোকে ভিডিঅটো সম্পূৰ্ণ চাব গাইজ আৰু যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই সো তলত মোৰ ইনষ্টাগ্ৰাম আইডি আহি আছে আপোনালোকে সেইটো তাতে যাই ফ'ল' কৰিব পাৰে নহ'লে মোৰ ইউটিউব ডেছক্ৰিপশ্যনতো আছে চ' গাইজ এতিয়া বোলে ভিডিঅ'টো আৰম্ভ কৰোঁ বেছি দেৰি নকৰি চ' লেটছ গেট ষ্টাৰ্টেড চ' গাইজ আজি ডে 4 আছিলে চ' ডে 4 ইমানখিনিয়ে চ' এনজয় দ্য ভিডিঅ' এণ্ড যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ইনষ্টাগ্ৰাম আইডিৰ তলত আহি আছে চ' চবে ফ'ল' কৰি লওক নতুন নতুন আপডেটছ পাই থাকিব পাৰে আৰু ডেছক্ৰিপশ্যনতো লিংক থাকিব চ' তেতিয়ালৈকে বাই বাই টিল এণ্ড দাদা লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে